বৰ্তমান আলোচনা পৰ্যায়ত আছে যে ছাব্বিছ জানুৱাৰীৰ পিছত দিল্লী যোৱাৰ পিছত আমি সিদ্ধান্ত এটা ল'ম অকল মই নহয় মোৰ দুখত জ্যেষ্ঠ নেতা আৰু বিজেপি কেইটামান আৰু অন্যান্য দলৰ পাৰ্টী মানুহ কেইটামান আলোচনাত চলি আছে গতিকে আমি ছাব্বিছ তাৰিখ বিষয়ে ছাব্বিছ তাৰিখৰ পিছতেহে সেই কথাত আমি সিদ্ধান্ত দিম দিল্লী গৈ বিজেপিক মই বেয়া পোৱা নাই আজিলৈকে মই বিজেপিক সন্মান কৰোঁ বাজপা বাজপা হিসাবে আছে কিন্তু বিজেপি তী হয়েছে যখন নতুনকে কর্মীসল আছে আর অন্যান্য বর্তমানে যেহেতু মন্ত্রী গঠন হয়তো সেন্ট্রেল হোক হয় স্টেট হোক মানে আইনের বিরোধী রাইজর বিরোধী সেই গতি জাতিগত দ্রোহী হিসাবত মানে যাবলে সেইটা আমার স্বর্গীয় অটল বিহারী বাজপেয়ীজে সেইখিনি করা বাদে অন্যান্য সকলো পুৰণা জ্যেষ্ঠ বিজেপি কৰ্মীসকলে অশান্তিত আছে হয়তো বৰংচ কিবা এটা সিদ্ধান্ত ল'ব তেওঁলোকে বিজেপিৰ পৰা ত্যাগ কৰি হয় অন্যান্য পাৰ্টিত হয় নহয় কিবা এটা ইমেডিয়েট ডিচিশ্যন নল'লে চেণ্ট্ৰেলে তাৰ মাজত কিবা এটা আলোচনাৰ মাজত তেওঁলোকে কিবা ডিচিশ্যন লোৱাৰ কথা আছে আজি যিটো বিজেপি নিয়ম চলাইছে সেই নিয়মত কোনো আমাৰ পুৰণা বিজেপিয়ে ছাপৰ্ট কৰা নাই আৰু পুৰণা যিবিলাক বিজেপিক মানে কোনো অৰ্থহীনতা কৈ থৈ গ'ল আমি দেহে কেহে গছৰ পাত যেনেকৈ সৰি যায় এনেকৈ হৰি হাফ পেণ্ট পিন্ধি হ'লেও আমি চিলাপথাৰ বা মোৰ সমষ্টিত জনাইলৈকে অকলে জান্দি উৰাই উৰাই পঁয়ত্ৰিছটা বছৰ বিজেপি কৰিছিলোঁ ত্ৰিছটা বছৰ বিজেপি কৰিছিলোঁ কিন্তু সেইখিনিত আমি কিছু দুখ কৰিলোঁ যিটো আজি চৰকাৰে ৰাইজৰ মাজত যিটো হাহাকাৰ কৰাইছে যিটো চৰকাৰে যিটো জাতি কটহে সংঘৰ্ষ কৰিবলৈ হওকে নহওকে পাব্লিকক যিকোনোবা এটা কিবা এটা কাউণ্টাৰ কৰিলে জেলত পঠিয়াই হকেই নহয় জাতিদ্ৰোহী তেনেস্থলৰ সেইকাৰণে ভাবিছোঁ মই বিজেপিক এতিয়ালৈকে বেয়া পোৱা নাই বিজেপি বিজেপি ভাৰতীয় জনতা পাৰ্টি ভালে আছে যে গছ গছ ভাগি আছে সূৰ্য সূৰ্য ভাগি আছে কিন্তু মানুহ চেঞ্জ হৈছে বিজেপি চেঞ্জ হোৱা নাই সেই গতিকে লৈ ভাল এটা সিদ্ধান্ত লৈ আমি ছাব্বিছ তাৰিখৰ পিছত দিল্লীত থাকিম তাৰপিছত কিবা এটা জীৱনৰ ৰাজনৈতিক লাষ্ট মঞ্চকৈ দিম বুলি ভাবিছোঁ আৰু এই সময়ত আপুনি যোৱা বিধানসভাত যিটো ৰাইজৰ দলৰ দলক এৰাৰ ব্যৱস্থা যোৱা বিধানসভাত টিকেট লোৱাটো মই এক্সোৱেলি ত্ৰিছটা বছৰ বিজেপিত টিকেট বিচাৰিছিলোঁ তেনেস্থলত কেইটামান আমাৰ কৰ্মীয় ফালৰ পৰা মই পাৰ্মিশ্যন লৈছিলোঁ যে অন্যান্য জেগাত আমি হ'ল বিধায়ক হ'ব বিচৰা যেতিয়া নেকি ভুৱন ফিগু ডাঙৰীয়াই বিজেপিত আহে তেতিয়া মই বিজেপিৰ পৰা আঁতৰি যাম সেই কথাষাৰ মই আগতে স্পষ্ট ক্লিয়াৰ দিছিলোঁ সেইকাৰণে ভুৱন ফিগু ডাঙৰীয়াও এম এল এ বিচাৰি পাব ময়ো এম এল এ ঠিকেতে বিচাৰিছোঁ মইতো কৰ্মী নহয় গতিকে মই অন্যান্য কৰ্মীয়ে কৈছোঁ যে আপোনালোকে আঁতৰি নাহিব যিবিলাক আজি বিধায়ক বা মন্ত্ৰী বা চিফ মিনিষ্টাৰ হ'ব খোজা তেওঁলোকেহে ৰাজনীতিক চেঞ্জ কৰিছে ৰাইজেও একেলগে চেঞ্জ কৰিব লাগে হয়তো আজি আপুনি আজি মোক সুধিছে আজি মুখ্যমন্ত্ৰীকে আপুনি চিন্তা কৰে সেইকাৰণে কোনটো পাৰ্টীৰ মানুহ আছিলে গতিকে এতিয়া ৰাজনীতিকৰ কি বিশ্বাস আছে গতিকে মই সেই ভাৱত আমাৰ ভুৱন বেগা ডাঙৰীয়া যেতিয়া বিজেপিত জইন কৰে মই নিজে আঁতৰি আহিছোঁ কিমান মোৰ এম এল এ চক্ৰত আছে মই এদিন জোনাই সমষ্টিত ৰাইজৰ ওচৰত খুব শান্তিৰে এবাৰ ৰাইজক এবাৰ সেৱা কৰিবলৈ খুব ইচ্ছা এটা আছে গতিকেলৈ মই তৃতীয় প্ৰথমতে মই দীঘল দিছোঁ যে ভুৱন বেগৈ ডাঙৰীয়াই যেতিয়া নেকি বিজেপিত জইন কৰিব মই আঁতৰি যাম গতিকে মই এতিয়াও সেই ডিচিশ্যনটো মানে লাষ্টত এই ছাব্বিছ জানুৱাৰীৰ পিছত দিল্লীৰ পিছত গৈ কোনটো ৰাজনীতিকত হয়তো মই জইন কৰিম স্পষ্ট সেইটো দিম ৰাজনীতিকত বড়ো সম্প্ৰদায় আৰু অন্যান্য জাতি অ জনজাতি নহয় ঠিকে আছে আপুনি সোধাটো মোৰ বিবেকত মই অন্যান্য বিবেকত নকওঁ মোৰ বিবেকে কয় যে হাগ্ৰামা মহিলাৰী ডাৱৰীয়ালৈকে এজন ৰাজনীতি নেতাৰ প্ৰয়োজনো হয় তেওঁলোকে এজন ৰাষ্ট্ৰীয় নেতাৰ প্ৰয়োজন বহুত আছে তেওঁ লিডিং সোতৰ বছৰলৈকে বি টি টিত তেওঁ ট'টেলি ছেভ হৈ তেওঁৰ কিছুমান ফিক্সাৰো আছে তেওঁ ডেভেলপমেণ্টৰ কাম কৰাটো সেইটো কোনো না বুলি ক'ব নোৱাৰে বড়ো সমাজৰ মাজত মূল গোটেই ফাপৰিয়ালে কোকৰাঝাৰ গোটেই বৰদেউতাৰ পৰা ভাগিনৰ পৰা ডাঙৰ দাদাৰ পৰা সকলো গতিকে মই ভাবোঁ কোনোবা অন্যান্য বেয়া পাব নালাগে সেইটো ভুল বুজিব নালাগে যে বড়ো সমাজৰ মাজত বা বড়ো সমাজক লীড কৰিবলৈ বা বড়ো সমাজত লীড কৰি অহা বহুত আছে বহুতকো মই সন্মান দিছোঁ কিন্তু আৰু তেনেহেন এজন আমাৰ হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক এজন লিডাৰৰ বহুত প্ৰয়োজন হয় হয়তো তেওঁলোকৰ যিটো বড়ো কছাৰী কাউঞ্চিল ৱেলফেয়াৰ তাত বড়ো কছাৰী বুলি এটা শব্দ এটা আছে অনলি ফৰ দড বিয়িঅ' সোণোৱাল কছাৰীও ইয়াত অন্তৰ্ভুক্ত হ'ব পাৰে হয়তো শৰণীয়া কছাৰী এনে সেনে আমাৰ ওচৰত বড়ো মানুহ কেইটামান আছে য'ত বৰপেটা য'ত নেকি তেচুৰ ছাইডত তেওঁলোকক বোলে বড়ো কছাৰী বুলিও কৈ আছে অকল আমি ভাষা জনা বড়ো কছাৰীহে বড়ো কছাৰীহে সুবিধা পাব নালাগে সুবিধা ট'টেলি পাব লাগে সেইটোত দেখি মোৰ ভৱিষ্যত মই দেখিছোঁ ৰাজনৈতিকবিলাক হয়তো চবৰ পাৱাৰ আছে চবৰ ৰাইট আছে সদকালৈ বি পি এফো গঠন কৰিব পাৰে বড়ো কছাৰী কাউঞ্চিল ৱেলফেয়াৰত অসমত গতিকে মই গতিকে সেইখিনি আপুনি সোধাটো মই ভাল পাইছোঁ যে জাতি ডেভেলপমেণ্ট কৰিবলৈ এটা ৰাজনীতিকৰো প্ৰয়োজন জাতিক উঠাবলৈ এটা ৰাজনীতিকৰো প্ৰয়োজন গতিকে সেই ৰাজনীতিকত মই আজি মোৰ যিমানখিনি মই ৰাজনীতিকৰ বিবেক আৰু অভিজ্ঞতা আছে মই ভাবোঁ তেনে এটা প্ৰয়োজনত আমাৰ হাগ্ৰামা মহিলাৰী ডাঙৰীলা ডাঙৰীয়া লেখীয়া এজন লিডাৰৰ লিডাৰৰ প্ৰয়োজন হয় প্ৰমোদ বড়োৰ বিষয়ে কি ক'ব আপুনি আই লাইক ডেট মই বহুত ভাল পাওঁ প্ৰমোদ বড়ো ডাঙৰীয়া মই বহুত ভাল পাওঁ হয়তো মোৰ ভাই হিচাপত হয়তো অৰ্গেনাইজ হিচাপত তেওঁ সদৌ অসম সদৌ বড়ো ছাত্ৰ সন্তাৰ সভাপতি থাকোঁতে যেনেকৈ ধুনীয়াকৈ লীড লৈছিলে তেনে তেনেকৈ ধুনীয়াকৈ তেওঁ সকলো মানে পৰ্যায়ত তেওঁ ধুনীয়াকৈ কাম চলাই গৈছিলে সেইখিনি মই ধন্যবাদ জ্ঞাপন দিছোঁ প্ৰমোদ বড়ো এজন জেণ্টেল এজন এটা আপচুল লিডিং এটা পাঠ কৰিছিলে বহুত ধুনীয়াকৈ মাইডিয়াৰ কোৱালিফাইড মানুহ ব্ৰেণ্ড কোৱালিফাইড ফিজিক কোৱালিফাইড পঢ়া শুনা কোৱালিফাইড মই সন্মান দিওঁ কিন্তু এটা তেওঁ মই এতিয়া একো লা আপোনাক অনুৰোধ কৰিব বিচাৰিছিলোঁ হয়তো আমি ঢুকিও নাপাওঁ কিন্তু ৰাজনীতিক এটা গেলাপচা বস্তু হয় আজি যেনেকৈ মই এজন মানুহক সন্মান দিওঁ অসমত সদৌ অসম ছাত্ৰ সন্থাৰ আমাৰ উপদেষ্টা সমাচল ভট্টাচাৰ্য ৰট সি এজন লিডাৰ হয় তেওঁ ইচ্ছা কৰিলে বহুতবাৰ এম এল এ খেলিব পাৰে বহুতবাৰ তেওঁ এম এল এ খেলি মন্ত্ৰীও হ'ব পাৰে আজি কিন্তু তেওঁ জাতি ঠিক উন্নত কৰিবৰ কাৰণে আজিও উপদেষ্টা হৈ আছে মই আপোনাক কৈছোঁ আপুনি কথাটো কৈছে ন মই প্ৰমোদ বড়ো বহুত ভাল পাওঁ প্ৰমোদ বড়ো যেতিয়া সদৌ বড়ো ছাত্ৰ সভাপতি হয় তেওঁক খুব ধুনীয়াকৈ বড়ো সমাজত লীড দিছিলে খুব ধুনীয়াকৈ তেওঁ সংগঠনটো নিছিলে কিন্তু ভগৱানৰ ক্ষেত্ৰত আনলাকিৰ ক্ষেত্ৰত এটা ৰাজনৈতিক গেলা পচা হয় ভালো আছে বেয়াও আছে সেইটো আপুনি চিন্তা কৰিব আপোনালোকে মই হাঁহিৰে কৈছোঁ যে কেইজন ডক্টৰে আছে ৰাজনৈতিকত এম এল এ কেইজন ইঞ্জিনিয়াৰ আছে ৰাজনৈতিক এম এল এ কেইজন আইচ অফিচাৰ আছে এছ এছ অফিচাৰ আছে গতিকে ৰাজনীতিক নেতা হ'ল এটা গেলা পচা ঠাইবোৰ বস্তু হয় কেতিয়াবা সঁচা ক'ব লাগিব কেতিয়াবা মিছা ক'ব লাগিব কেতিয়াবা ওপৰত যাব লাগিব তলত যাব লাগিব এইটো হিন্দীত কোৱা ভাষাই হয় অসমীয়াতো একে ভাষা কেতিয়াবা ফুলৰ মালা কেতিয়াবা চেণ্ডেলৰ মালা পাৱাৰ আছেতো কাকো চিনি নাপায় পাৱাৰ নাইতো কাকো বচ এই গতিকে লৈ আজি যিটো আপুনি কুৱেশ্যন কৰিলে মোক লগ পালে মই ভাল ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু হয়তো অসমবাসী ৰাইজৰ ওচৰত মই ইয়াতে অনুৰোধ যিহেতু কৰোণা আহিছে পুনৰাই যাতে সেই কৰোণাখিনিত সজাগ হৈ থাকক চৰকাৰৰ যিটো নিয়ম নীতি সেইটো মানক আৰু মোৰ সেইটো অসমবাসী ৰাইজৰ ওচৰত হৈ নিজৰ যোনে সমষ্টিবাসী ৰাইজৰ ওচৰত মোৰ বৃত্তি অনুৰোধ থাকিল যাতে যিটো কৰোণা যিটো চৰকাৰৰ পদ্ধতি সেই পদ্ধতি মানি চলিলে আমি ছেভ হ'ব লাগিব এটা কৰোণা এখন গাঁৱত যদি বিয়পি পৰে এজনৰ যদি হোৱাৰ লগে লগে গোটেই গাঁওখনো হ'ব পাৰে গতিকে সেইটো আমাৰ কোনো ভাৰতবৰ্ষৰ কোনো মানে অকল অসমৰ কেছ নহয় অসমৰ বেমাৰ নহয় বিশ্বৰ এটা বেমাৰ হয় তো আমি সেইখিনি সজাগ হওক যাতে অসম চৰকাৰে কৈছে বুলি সেইটো ভবাটো ভুল হয় সেইটো হ'ল এণ্টাৰনেশ্যনেল বিশ্বৰ এটা বেমাৰ হয় আজি যিটো দিনে নেখাই গৈ আছে সকলো নিয়ম ঠিক মানি চলিলে ৰাইজক মই সকলো মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন দিছোঁ আৰু নতুন বছৰ দুহেজাৰ বাইছৰ আৰু আহিবলগীয়া ভোগালী বিহুৰ কাৰণে মাঘ বিহুৰ কাৰণে মই জনাইবাসী ৰাইজক মোৰ ফালৰ পৰা ধন্যবাদ সদৌ অসম ৰাইজবাসীক সদৌ অসমৰ আমাৰ ধনী দুখীয়া সকলো বিজনেছমেন চাকৰিয়াল ৰাজনৈতিক নেতা পালিন্দা সকলোকো মোৰ ফালৰ পৰা নতুন বছৰৰ আৰু মাঘ বিহুৰ পৰা তেওঁলোকক মই শুভেচ্ছা জ্ঞাপন কৰিলোঁ